Hey guys, welcome back to my YouTube channel. আজি মই মোৰ ফোনৰ পৰা মই কেমেৰা কৰোঁ Samsung S24 FE যেটো প্ৰ মডেল নহয় আল্ট্ৰা মডেল নহয় তাৰ পৰা মই নামচাইৰ পৰা নামচাই টু ডুমডুমালৈকে এই মটো ব্লগৰ এটা ভিডিঅ' বনাম যেটো মই দেখাম এতিয়া এয়া মোৰ বাইক এয়া মোৰ কাৱাসাকি বাইকখন হেই Bye bye. Bye bye. So guys, রাস্তাটা কিনেটা আৰু এইয়া হৈছে গাইস নামচাইৰ 2 মাইল এটা অলপ আগত গৈ 2 মাইল পামগে আৰু এইয়া হৈছে 2 মাইল চাৰিআলি নামচাইৰ 2 মাইল চাৰিআলি ইয়াৰ পৰা একফালে যায় লাথাও একটা সাইডে যায় আসাম একটা সাইডে যায় পুৰণা বজাৰ একটা সাইডত দায়ুন ফালে যায় এয়া মই এতিয়া অসম ফালে গৈ আছো অসম ফালে গৈ আছো অদলি বাহৰে বাজে ফুল নুপুরে ধমি লাহরি লাহরি তোমাক দেখিছো পেছা নুপুয়া গৈছ শুনা যায় আঁতৰি চিকুনি সপোনে কমিয়াই আনে ঘুমতিৰ পিনে শুৱৰি ৰব হৃদয়ৰ তলত নাম তুমি লিখি মুখে ক'লে নোৱাৰো প্ৰায় জানো Hey, আদলি বাহৰে বাজে ফুল নুপুৰে ধনি লাহৰি লাহৰি তোমাক দেখিছো পেছা নুপুয়া গৈছ শুনা যায় আঁতৰি আৰু এইয়া আমি নামচাইৰ এয়া বাংকা ব্ৰিজ চক মান দীঘল আছে আৰু এটা পানীটো শুকাই আছে পানীটো ফুল হ'লে পুৰা ফুল হৈ থাকে পানী আৰু ৰাস্তাটো আজি খালী আছে গাড়ী মটৰ ইমান দেখা নাই আজি অলপ দীঘল আছে চাওকচোন কিমান দীঘল এয়া গৈ আছোঁ খতমে নাই এয়া গৈ আছোঁ আৰু তাৰপিছত চক ওপৰত চাওকচোন একফালে কিমান ধুনীয়া বতৰটো লাগিছে আজি অলপ তাপমান অলপ বেছি হৈছে খালি ডিগ্ৰী বেছি হৈ আছে অলপমান গৰমো খাতাৰনাক গৰম কিন্তু এই দলঙতো আৰু গৰম লাগে আৰু বতাহও দিয়ে ভাল লাগে কাৰণ মুকলি যে এয়া গৈ এতিয়াহে দলঙৰ শেষটো পাইছোঁগৈ আৰু ইপাৰ পৰা সিপাৰ আহিবলৈ অলপ সময় লাগেই দেই স্মৃতিৰ গধূলি পাততাকি শুৱৰণি আজিও চুই যায় নিশতে বহি ভাবো কেতিয়াবা তুমি জানানে মই এতিয়াও চাই আদলি বাহৰে বাজে চ' গাইছ মোৰ পৰা খালে নহ'ব নহয় বাইকতো কিবা খুৱাব লাগিব ন সেইটো কাৰণে ভাবিলোঁ পেট্ৰলে অলপ খুৱাই দিওঁ নেকি সেইকাৰণে আৰু পেট্ৰল ডিপত গ'লোঁ 100 টকা এটা খুৱাই লওঁ আৰু তাকো পেট্ৰল একশো টকা দিছোঁ আৰু গাইছ এয়া হৈছে এয়া 0 পইণ্ট 2 মাইল 0 পইণ্ট বুলি কয় এডোখৰ এতিয়া মহাদেৱপুৰ পামগৈ এয়া মহাদেৱপুৰ পালোঁহি আৰু বজাৰটো লাহেকৈ মহাদেৱপুৰ বজাৰটো একবাৰ উঠাই দিওঁ এয়া মানে গাইছ আহি পাই গ'লোঁ এই বজাৰখন চক মানুহতো আজি খালী দেখা গৈছে মানুহ ইমান দেখা নাই হ'লেও গাড়ী বাগী বহুত গৰম হৈছে সেইকাৰণে মানুহবিলাক বজাৰত অহাই নাই মানে আহি পাই গ'লোঁ এয়া ডিৰাগ গেট যেটো নামচাই আৰু অসমৰ সীমা
এয়া হৈছে মই এতিয়া আছোঁ বৰ্তমান অৰুণাচলত আৰু গেটখন পাৰ হৈ যোৱাৰ লগে লগে পামগৈ অসম। এয়া ইয়াত মানে গাড়ী বাগী যদি আনে তেতিয়াহ'লে পাছ বনাব লাগিব, কিন্তু বাইকত বা খোজেৰে আহিলে বা বাইচাইকেলে আহিলে পাছ নবনালোঁ পাৰ হৈ যাব দিয়ে। ইয়াতে অলপ বহুত দোকান ইয়াত বিক্ৰী বাটা চাগে অলপ বেছি হয় আৰু চব দুইফালেও পুলিচ থাকেই, কাৰণ ইয়াত পাছ বনাব লাগে, পাছ বনাই পিনিহে সোমাব দিয়ে। য'ৰ পৰা আহিলে গাড়ীবিলাক ৰখাই থৈ দিয়ে, মানে পাছ বনাব দিয়ে। কেনেকৈ পাছটো বনাই আজিলৈকে ময়ো বনাই পোৱা নাই, মই বাইকতে অহা যোৱা কৰোঁ, মোকতো নৰখায় মানে, সেইটো কাৰণে আৰু। তো এতিয়া আমি পাই গ'লোঁ অৰুণাচলৰ পৰা অসমলৈ। কিবা এটা খাই লওঁগৈ নেকি ইয়াতে, এই অলপ আগত দোকানটোতে সোমাই লওঁগৈ। সেই একেবাৰে কেট খাওঁগৈ, এইটো নহয় ইয়াতে ৱাইন শ্বপৰ নহয়, ৱাইন শ্বপ নহয়, পিছফালে যিটো ম'ম' চাওমিন আছে তাতে চাওঁগৈ, অলপ পিছফালে বেক কৰি লৈ যাওঁ বাইকখন আৰু ইয়াতে ৰখাই দিওঁ। খাতাৰনাক গৰম, ইমান গৰম নহয়। ইয়াতে চাওমিন কিবা পায় নেকি, ইয়াতে সুধি চাওঁগৈ। বাইকটো ভৰাই দিওঁ, নাই ইয়াতে থৈ দিওঁ। তাৰপিছত যাওঁ এতিয়া ভিতৰতে সোমাই চাওঁ কি আছে খাওঁগৈ। আৰু গাইছ এয়া হৈছে এইফালে নামচাই আৰু এইফালে অসম। ইয়াতে গেট দিৰা গেট বুলি কয়। ইয়াতে যদি অসমৰ পৰা মানুহ যায় পাছ বনাব লাগে, পাছ বনাই পিনি ভিতৰত সোমাব দিয়ে। কিবা এটা খাই লওঁগৈ ইয়াতে।